নমস্কাৰ, আপোনাক স্বাগতম। আপুনি চাই আছে চিটি 18। মই জয়ন্ত মাধৱ গোস্বামী। মঙলবাৰে কইনাধৰাত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত শক্তি আৰু খাদ্য অসামৰিক যোগান বিভাগক লৈ বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। গৃহ বিভাগৰ বাবে 120 কোটি টকাৰ অনুমোদন জনোৱা হয় কেবিনেটত। এই টকাৰে আৰক্ষী থানা আৰু আৰক্ষী চকীৰ গৃহৰ নিৰ্মাণ আৰু মেৰামতি কৰিব। শক্তি বিভাগলৈ দুটা খণ্ডত 2129 কোটি টকাৰ অনুমোদন দিয়ে। ইয়াৰে 250 কোটি টকাৰে ক্ৰয় কৰিব 9000টা নতুন ট্ৰান্সফৰ্মাৰ। মেৰামতি কৰা হ'ব 4500টা ট্ৰান্সফৰ্মাৰ। স্থাপন কৰিব নতুন 70টা উপকেন্দ্ৰ। 1718 কোটি টকাৰে নতুনকৈ 480249টা পৰিয়ালক দিয়া হ'ব বিদ্যুৎ সংযোগ। অংগনবাড়ী কেন্দ্ৰ আৰু প্ৰাথমিক বিদ্যালয়ত বিদ্যুৎ সংযোগৰ বাবে কেবিনেটে 161 কোটি টকাৰ অনুমোদন দিয়ে। সদু অসম মইনা পাৰিজাতৰ মুখ্য কাৰ্যালয় স্থাপনৰ বাবে গুৱাহাটীৰ বেলতলা মৌজাৰ সৰুসজাই গাঁৱত 1.5 বিঘা মাটি আবণ্টন দিয়ে কেবিনেটে। কইনাধৰাত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এই সন্দৰ্ভত সবিস্তাৰে জানিবলৈ আমি নিউজ ৰুমলৈ যাম। জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে নিউজ ৰুমৰ পৰা পোনপটীয়া সম্প্ৰচাৰত। বিজু, আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে, এই সিদ্ধান্তসমূহৰ সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম। হয় জয়ন্ত, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাধাৰণতে বুধবাৰ আৰু গুৱাহাটীৰ বাহিৰত থাকিলে অন্য বাৰত তেওঁ কেবিনেট বৈঠক অনুষ্ঠিত কৰে, কিন্তু নিৰ্বাচনী প্ৰচাৰত তেওঁ ব্যস্ত থকাৰ বাবে আগতীয়াকৈ আজি মঙলবাৰ দিনটোত 12:30 বজাৰ পৰা এক কেবিনেট বৈঠক কইনাধাৰত অনুষ্ঠিত কৰে। আৰু এই কেবিনেট বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ ভিতৰত আছে যে শক্তি বিভাগলৈ বিশেষভাৱে 100 কোটি টকা তেওঁ আবণ্টন দিছে আৰু তাৰ লগতে গৃহ বিভাগৰ বাবেও 100 কোটি টকা আবণ্টন দিছে। মই এই মুহূৰ্তত ক'ব বিচাৰিছোঁ, কেবিনেট বৈঠকৰ পাছত স্বাস্থ্যমন্ত্ৰী জ্যেষ্ঠ মন্ত্ৰী কেশৱ মহন্তই কেবিনেট ব্ৰিফিং কৰিছিল জনতা ভৱনত আৰু তাত তেওঁ উল্লেখ কৰিছে কেবিনেটত আজি লোৱা সিদ্ধান্তসমূহ। গৃহ বিভাগলৈ 120 কোটি টকা তেওঁ আবণ্টন দিছে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেটত। এই টকাৰে 120 কোটি টকাৰে অসমৰ বিভিন্ন স্থানত থকা আৰু পুৰণি অৱস্থাত থকা বা ভাড়াঘৰত থকা আৰক্ষী থানা আৰু আৰক্ষী চকীসমূহৰ নিৰ্মাণ আৰু মেৰামতিৰ বাবে এই 120 কোটি টকা দিয়া হৈছে। শক্তি বিভাগলৈ 3টা খণ্ডত আচলতে টকা দিছে, তাৰে 250 কোটি টকা ধাৰ্য কৰা হৈছে, অনুমোদন দিয়া হৈছে। এটাৰে সেই তাৰে 9000টা নতুন ট্ৰেন্সফৰ্মাৰ ক্ৰয় কৰিব আৰু মেৰামতি কৰিব বেয়া হৈ থকা 4500টা ট্ৰেন্সফৰ্মাৰ আৰু স্থাপন কৰিব 70টা চাব ষ্টেচন। আৰু ঠিক একেদৰে 1718 কোটি টকা শক্তি বিভাগলৈ দ্বিতীয় খণ্ডত আবণ্টন দিছে, ইয়াৰে 480249টা ঘৰলৈকে বিদ্যুৎ সংযোগ কৰাৰ বাবে এই ধন আবণ্টন দিয়া হৈছে। আৰু অংগনবাড়ী কেন্দ্ৰ আৰু প্ৰাথমিক বিদ্যালয়ত বহুসমূহত নাই তাৰ বাবে 48231টা অংগনবাড়ী কেন্দ্ৰ, পুনৰ ক'ব বিচাৰিছোঁ, 48231টা অংগনবাড়ী কেন্দ্ৰলৈকে অগ্নিসংযোগ কৰাৰ ব্যৱস্থাৰ বাবে টকা অনুমোদন দিছে। আৰু প্ৰাথমিক বিদ্যালয়ৰ সংখ্যা হ'ল 13120খন প্ৰাথমিক বিদ্যালয়ত বিদ্যুৎ সংযোগৰ বাবে মুঠ 161 কোটি টকা আবণ্টন দিছে। শক্তি বিভাগত লোৱা আন এটা সিদ্ধান্ত হ'ল যে চহৰাঞ্চলত 6,20,100টা ঘৰত স্মাৰ্ট মিটাৰ সংযোজন কৰা হ'ব, ইয়াত প্ৰিপেইড আৰু পোষ্টপেইডৰ ব্যৱস্থা কৰা হ'ব। আৰু ঠিক একেদৰে অসমৰ এটা পুৰণি অনুষ্ঠান সৰু অসম মইনা পাৰিজাত তেওঁলোকৰ সৰু এটা কাৰ্যালয়হে আছে উজান বজাৰৰ ফালে, কিন্তু এই ক্ষেত্ৰত তেওঁলোকে আজি কেবিনেটত সিদ্ধান্ত লোৱা হৈছে যে স্থায়ীভাৱে তেওঁলোকৰ মুখ্য কাৰ্যালয়ে স্থাপনৰ বাবে মাটি আবণ্টন দিছে, 1.5 বিঘা মাটি আবণ্টন দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি অনুষ্ঠিত হোৱা কেবিনেটে। বেলতলা মৌজাৰ সৰুসজাই গাঁৱত এই মাটি ইতিমধ্যে আবণ্টন দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। এইখিনি আচলতে আজিৰ দিনটোত কেবিনেটত লোৱা সিদ্ধান্ত। নিশ্চয়কৈ বিজু কুমাৰ ডেকা, নিৰ্বাচনৰ উপনিৰ্বাচনৰ প্ৰাক্ষণত আজিৰ এই কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। খাদ্য আৰু অসামৰিক যোগানৰ ক্ষেত্ৰতো কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, গতিকে এই ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে? মূল্যবৃদ্ধি নিয়ন্ত্ৰণ বা তেনেকুৱা ধৰণৰ বিষয়ত কিবা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে নেকি আজিৰ এই কেবিনেটত?
হয় খাদ্য আৰু অসামৰিক যোগান বিভাগৰ ক্ষেত্ৰত অধীনত যিসমূহ সুলভ মূল্যৰ দোকান আছে ৰাজ্যত পূৰ্বৰ এক কেবিনেটত সিদ্ধান্ত লোৱা হৈছিল যে প্ৰতিখন দোকানৰ অধীনত যদি 50 গৰাকীৰ তলত মানুহ থাকে তেতিয়াহ'লে সেই সুলভ মূল্যৰ দোকানসমূহ কৰ্তন কৰা হ'ব কিন্তু পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীক বহু সুলভ মূল্যৰ দোকানীয়ে লগ কৰি পেলাই অনুৰোধ জনাইছিল বিশেষকৈ মহিলা আৰু বিধৱা মহিলা আৰু শাৰীৰিকভাৱে বিশেষভাৱে অক্ষম লোকসকলৰ হাতত একাংশ সুলভ মূল্যৰ দোকান আছিল এই ক্ষেত্ৰত সেই পঞ্চাছ ঘৰতকৈ তলত থকা সুলভ মূল্যৰ দোকানসমূহ এই বিধৱা মহিলা আৰু শাৰীৰিকভাৱে বিশেষভাৱে অক্ষম লোকসকল কৰ্তন কৰা হ'ব তেওঁলোকে ৰেহাই পাব তেওঁলোকৰ হাতত 50তকৈও যদি তলত গ্ৰাহক থাকে তথাপিও তেওঁলোকে সুলভ মূল্যৰ দোকান চলাই যাব পাৰিব এইটো এটা সিদ্ধান্ত আন এটা সিদ্ধান্ত ধেমাজিত অনুষ্ঠিত হৈ যোৱা কেবিনেটত এটা সিদ্ধান্ত লোৱা হৈছিল তাৰ সংশোধনী ঘটোৱা হৈছে যে চিচি টেঙনি ট্ৰাইবেল বেল্টলেট ব্লক আজি গঠন কৰা হৈছিল তাতো কেতবোৰ সংশোধনী কৰা হয় আজিৰ কেবিনেটত এইখিনি মূলত ধন্যবাদ বিজু কুমাৰ ডেকা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিৰ কেবিনেটৰ সিদ্ধান্তসমূহ বিস্তৃত ৰূপত আমাৰ দৰ্শকসকলক আপুনি জনাইছে আৰু বিশেষকৈ শক্তি গৃহ বিভাগ আৰু খাদ্য আৰু অসামৰিক যোগান বিভাগক লৈ এই কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজিৰ কেবিনেটে গ্ৰহণ কৰে দীৰ্ঘদিনৰ মূৰত সম্পূৰ্ণৰূপে খোল খালে ৰাজ্যৰ বিদ্যালয়সমূহ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ আৰম্ভ হ'ল পাঠদান কোভিড পৰিস্থিতি উন্নত হোৱাৰ পাছত নতুন উদ্যমেৰে বিদ্যালয়লৈ আহিছে ছাত্ৰ ছাত্ৰীসকল মঙলবাৰৰ পৰা সম্পূৰ্ণৰূপে খোল খালে ৰাজ্যৰ বিদ্যালয়সমূহ কোভিড বিৰতিৰ পিছত আৰম্ভ হ'ল প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ পাঠদান নতুন উদ্যমেৰে বিদ্যালয়লৈ আহিল ছাত্ৰ ছাত্ৰী দীৰ্ঘদিনৰ মূৰত বিদ্যালয়ৰ শ্ৰেণীকোঠা ভৰি পৰিল ছাত্ৰ ছাত্ৰীয়ে আকৌ আগৰ দৰে আৰম্ভ হ'ল ৰোল কল শ্ৰেণীকোঠাত শুনা গ'ল উপস্থিত বাইদেউ প্ৰেজেঞ্চাৰ শব্দবোৰ ৰাজ্য চৰকাৰে প্ৰস্তুত কৰা এছঅপি অনুসৰি এটা শ্ৰেণীকোঠাত বহোৱা হ'ল 30 গৰাকী ছাত্ৰ ছাত্ৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকল উপস্থিত হোৱাৰ লগে লগে হাত ছেনিটাইজাৰ কৰোৱাৰ লগতে জোখা হ'ল উষ্ণতা আমি সদায় ল'ৰা ছোৱালী অহাটো বিচাৰোঁ কাৰণ ল'ৰা ছোৱালীয়ে অনলাইনত ক্লাছ কৰি খুব এটা হেৰি হোৱা নাই তেওঁলোকে সদায় অফলাইনত ক্লাছ কৰি আমি যিখিনি আমেজ পাওঁ ল'ৰা ছোৱালীয়ে যিখিনি আমেজ পায় অনলাইনত একচুৱেলি ক্লাছ কৰি কোনো ধৰণৰ সুফল পোৱা নাই মঙ্গলবাৰৰ দিনটোত বিদ্যালয়সমূহত আৰম্ভ হয় চতুৰ্থ পঞ্চম সপ্তম আৰু অষ্টম শ্ৰেণীৰ পাঠদান ইয়াৰ বিপৰীতে সোম বুধ আৰু শুকুৰবাৰে আৰম্ভ হ'ব প্ৰথম দ্বিতীয় আৰু ষষ্ঠ শ্ৰেণীৰ পাঠদান অৱশ্যে কোভিড বিৰতিৰ পিছত প্ৰথম দিনা বিদ্যালয়ত শিক্ষাৰ্থীৰ উপস্থিতি হেৰাঙা পৰিলক্ষিত হয় ইফালে দীৰ্ঘদিনৰ পিছত অনলাইনৰ বিপৰীতে অফলাইন শ্ৰেণীকোঠাত সহপাঠীৰ সৈতে ক্লাছ কৰিবলৈ পাই উৎফুল্লিত হৈ পৰে একাংশ ছাত্ৰ ছাত্ৰী ইমান দিনৰ মূৰত আজি বিদ্যালয়ত আহিছোঁ ভাল লাগিছে এইকেইদিন অনলাইন ক্লাছত মন নালাগে কেতিয়াবা নেটৱৰ্কৰ প্ৰব্লেম হয় অনলাইন ক্লাছত ইমান ভাল লগা নাছিলে এতিয়া অফলাইনত ভাল লাগিব ভাল লাগিছে বহু দিন অহা নাছিলা অনলাইন ক্লাছ কৰিছিলা চাগে অনলাইন ক্লাছত বেছি ভাল লাগে নে ইয়াত বেছি ভাল লাগে অৱশ্যে চৰকাৰী আৰু ব্যক্তিগত দুয়োটা খণ্ডৰেই বিদ্যালয়ৰ পাঠদান মঙ্গলবাৰৰ পৰা আৰম্ভ হ'লেও ছাত্ৰ ছাত্ৰীৰ উপস্থিত থকাটো সম্পূৰ্ণ ব্যক্তিগত বিষয় হিচাপে ৰাজ্য চৰকাৰে বিবেচনা কৰিছে কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকাৰ News18 অসম নৰ্থ ইষ্ট অসুৰক চুমা খাই বিপদত পৰিল মোহিনী মোহিনীৰ চৰিত্ৰত অভিনয় কৰিছিল মোহন খ্যাত জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেওঁতে সৰ্বত্ৰ সমালোচনাৰ পাছত এতিয়া ক্ষমা খুজিলে দীপজ্যোতি কেওঁতে অসুৰক চুমা খাই বিপদত পৰিল মোহিনী মোহন নগাঁৱৰ কাঢ়িলি গাঁৱত গুৰুজনাৰ অপূৰ্ব সৃষ্টি অংকীয়া ভাওনা প্ৰদৰ্শনৰ মাজতে অশুভন দৃশ্য জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেওঁতে ভাওনাত মোহিনীৰ চৰিত্ৰ ৰূপায়ণ কৰি ঘটালে অথন্তৰ সৰ্বত্ৰ
সমুদ্র মন্থন নামৰ নাটখনত দীপজ্যোতিয়ে মোহিনীৰ চৰিত্ৰত অভিনয় কৰি অসুৰক চুম্বন কৰা দৃশ্যই ছ'চিয়েল মিডিয়াত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। অভিনেতাগৰাকীয়ে গুৰুজনাৰ সৃষ্টিক অপমান কৰাৰো অভিযোগ উঠিছে। বিচাৰিছোঁ মানে মই যেতিয়া ভাওনাখন হৈও আছে তেতিয়াও মই কৈ আছোঁ যে ক্ষমা কৰিব, আমি ভাওনাখন মানে বিকৃত কৰিব বিচৰা নাই, কিছু অকণমান আধুনিকতা অনা হয় সেইটো নোহোৱাটো নহয় কৰা হৈছে, তাত যদি কিবা ভুল হৈছে মই সকলো ভাওনা প্ৰেমী বা ধৰ্মৰ লগত জড়িত সকলোকে ক্ষমা বিচাৰিছোঁ। এই বিতৰ্কৰ পিছতেই সংবাদ মাধ্যমযোগে ৰাজহুৱাভাৱে ক্ষমা খুজিলে অভিনেতাগৰাকীয়ে। অভিনেতাগৰাকীয়ে চুম্বন কৰাৰ কথা অস্বীকাৰ কৰি কয় যে তেওঁ অসুৰক কাণে কাণে কথা কোৱাৰ দৃশ্যহে দৰ্শকে চুমা খোৱা বুলি ভাবিছে। অৱশ্যে ফ্লাইং কিছ দিয়াৰ বাবে তেওঁ ক্ষমা বিচাৰিছে। অভিনেতাগৰাকীয়ে লগতে কয় ভৱিষ্যতে তেওঁ ভাওনাত অভিনয় কৰোঁতে অতি সাৱধান হ'ব। সেই দৃশ্যাংশই এনেকুৱা লাগিল যে মই চুমা খোৱাৰ দৰে কিছুমান দৃশ্য ওলাইছে, কিন্তু সেইটো আচলতে দৃশ্য নহয়, পৰিচালকে শিকাইছিল যে তুমি যেতিয়া সুৰে তোমাৰ হাতত অমৃত মানে কলহটো নিদিয়ে তুমি সুৰক মানে মন বিচলিত কৰিবৰ কাৰণে কাণে কাণে কথা ক মানে কথা ক'বা যেন তেখেতক কিবা এটা প্ৰস্তাৱ দিলে আৰু মোহিনীয়ে, আৰু সেই প্ৰস্তাৱ দিয়াৰকৈ নাচি নাচি যেতিয়া অমৃত কলহ দিয়া নাছিল মই কাণে কাণে কোৱাৰ নিচিনা হ'ল, কিন্তু মানে ভিডিঅ'টো দেখাত মানে চুম্বনৰ নিচিনা হ'ল, কিন্তু মই ৰাইজক জনাওঁ যে সেইটো আচলতে চুম্বনৰ দৃশ্য নহয়, আৰু তাৰ মাজতে মোৰ কিছুমান ভুল হৈছে যোনটো মই ফ্লাইং কিছ দিয়া নিচিনা নাচোঁতে, আৰু সেইটো কৰিব নালাগে অসমীয়া সংস্কৃতি, আৰু কৰোঁ বুলি কোৱা নাছিল নাচোঁতে নাচোঁতে কেনেকৈ মানে আহি গ'ল, আৰু ৰাইজক এইখিনিতে অনুৰোধ জনাওঁ যে বেয়া পাব নালাগে আৰু ভৱিষ্যতে যিহেতু এনেকুৱা ক্ষেত্ৰত সাৱধান হ'ম। পুৰণি গুদামৰ পৰা হেমন্ত দাস, News18 অসম নৰ্থ ইষ্ট। বৰাক ডেমক্ৰেটিক ফ্ৰণ্টৰ মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰায়ক জেৰা। এছ পি ৰমনদীপ কৌৰৰ নেতৃত্বত জেৰা চলোৱা হৈছে। অসমীয়া ভাষাৰ পোষ্টাৰত কোলাৰ ৰং সানিছিল BDFৰ যুৱ সংগঠন BDYFএ। সোমবাৰে পুনৰ শিলচৰৰ ISBTত পোষ্টাৰত কোলাৰ ৰং সানিছিল এই সংগঠন দুটাই। দুয়োটা সংগঠনৰ বিৰুদ্ধে 60টাৰো অধিক গোচৰ ৰুজু কৰা হৈছিল। ইয়াৰ পিছতে আৰক্ষীয়ে তৎপৰ হৈ জেৰা চলাই প্ৰদীপ দত্ত ৰায়ক। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, বৰাক ডেমক্ৰেটিক ফ্ৰণ্টৰ মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰায়ক জেৰা চলোৱা হৈছে। এছ পি ৰমনদীপ কৌৰৰ নেতৃত্বত জেৰা চলোৱা হৈছে। অসমীয়া ভাষাৰ পোষ্টাৰত কোলাৰ ৰং সানিছিল BDFৰ যুৱ সংগঠন BDYFএ। কেৱল কোলাৰ ৰং সনাই নহয়, অসমীয়া ভাষা নিপাত যাওক, অসমীয়া জাতীয়তাবাদী নিপাত যাওক, এই শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল দুটাকৈ সংগঠনে, আৰু ইয়াৰ পিছতেই আজি পুনৰবাৰ একেই কাৰ্য সংঘটিত কৰিলে। শিলচৰৰ ISBTৰ সমীপত পোষ্টাৰত কোলাৰ ৰং সানে দুয়োটা সংগঠনে, আৰু তাৰ পিছতে গোচৰ ৰুজু কৰে প্ৰশাসনে। আৰু এইখিনি মুহূৰ্তৰ খবৰ, বৰাক ডেমক্ৰেটিক ফ্ৰণ্টৰ মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰায়ক জেৰা কৰিছে এছ পি ৰমনদীপ কৌৰে। অসমীয়া ভাষাৰ পোষ্টাৰত কোলাৰ ৰং সনাৰ অভিযোগ নৎসাত কৰিছে BDFৰ মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰায়ে। আৰক্ষীৰ জেৰাত এই অভিযোগ নৎসাত কৰে প্ৰদীপ দত্ত ৰায়ে। কি হ'ল চব ডিটেইলছবিলাক ল'বৰ কাৰণে, খবৰ ল'বৰ কাৰণে, কাৰণ আমাৰ প্ৰগ্ৰামটো আছিলে BDYF বৰাক ডেমক্ৰেটিক ইউথ ফ্ৰণ্ট, বৰাক ডেমক্ৰেটিক ইউথ ফ্ৰণ্ট, গতিকে এছ পি আমাৰ পৰা ডিটেইল জানি লৈছে। তো আমি আমাৰ প্ৰগ্ৰাম যিটো BDYFৰ প্ৰগ্ৰাম আছিলে প্ৰটেষ্ট কৰাৰ কাৰণে, কিন্তু কালি দিয়াৰ প্ৰগ্ৰামটো আমাৰ নাছিলে, গতিকে কোনোবাই কালি দিছে নাদিছে এইটো আমি নাজানো, এইটো আমি এছ পিক কৈছোঁ, গতিকে এছ পি আমাক সহায় বিচাৰিছে যে তাক সহায় কৰিব লাগে, এনকোৱাৰীত কোনে কৰিছে এইটো এইটো চাব লাগে। এছ পি মোক মাতিছিলে, তো মাতি পেলাই চব ডিটেইলছটো লৈছে, আৰু বেলেগ একো নাই, গতিকে আমি কোনো বেয়া পোৱা নাই, আমাক চাহ পানী খুৱাইছে,
গতিকে বাকি সব ঠিকই আছে। খালি লাগাইছে এইটো আপোনাৰ সংগ্ৰহৰ মানুহ হয় নেকি? নহয় নহয়, এইটো আমি আজি ষ্টেটমেণ্ট দিছো, এইটো আমাৰ অৰ্গেনাইজেশ্যন তাতে যোৱাৰ আগতেই কালি দিয়া হৈছিলে। যোনে কৰিছে তাক এৰেষ্ট কৰিব লাগে নেকি? কি ক'ব? সেইটোতো গভৰ্ণমেণ্টৰ কথা, গভৰ্ণমেণ্ট পুলিচৰ কথা, গভৰ্ণমেণ্টে কি কৰে সেইটোতে আছে কৰিব। শিলচৰত পুনৰ অসমীয়া পোষ্টাৰত কলাৰ ৰং সানিলে বাঙালী সংগঠনে। পুনৰ BDYF আৰু চাৰা বাঙালী ছাত্ৰ সন্থাই সংঘটিত কৰিলে এই কাণ্ড। শিলচৰৰ ৰামনগৰস্থিত ISBTৰ সমীপৰ পোষ্টাৰত কলা ৰং সানিলে সংগঠন দুটাই। দেওবৰে ৰেল ষ্টেচনৰ সমীপত কলাৰ ৰং সানিছিল দুয়োটা বাঙালী সংগঠনে। এই ঘটনাৰ পিছতে দুই সংগঠনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰে কাছাৰ জিলা প্ৰশাসনে আৰু ইতিমধ্যে দুই সংগঠনৰ বিৰুদ্ধে 60খনৰো অধিক এজাহাৰ দাখিল কৰিছে বিভিন্ন দল সংগঠনে। আমি জনাই আহিছো বৰাক ডেমক্ৰেটিক ফ্ৰণ্ট আৰু বৰাক ডেমক্ৰেটিক ইউথ ফ্ৰণ্টৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ। হাতীগাঁও থানাতো ৰুজু কৰা হৈছে গোচৰ। বৰাকত অসমীয়া ভাষাক অপমান কৰা সন্দৰ্ভত ৰুজু কৰা হ'ল গোচৰ। সদৌ অসম একত্ৰিত যুৱ পৰিষদৰ সাধাৰণ সম্পাদকে ৰুজু কৰে গোচৰ। সাধাৰণ সম্পাদক বিদ্যুৎ কলিতাই ৰুজু কৰে এই গোচৰটি। প্ৰদীপ দত্ত ৰয় আৰু ঋষিকেশ দত্তৰ নেতৃত্বত এই দুষ্কাৰ্য সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰে সংগঠনটোৱে। এই দুজন নেতাক বৰ্জন কৰাৰ আহ্বান বাঙালী জনতাক, লগতে ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰে। 24 ঘণ্টাৰ সময়সীমা বান্ধি দিয়ে সদৌ অসম একত্ৰিত যুৱ পৰিষদে। দুয়োকে অতি শীঘ্ৰে গ্ৰেপ্তাৰৰো দাবী জনায় সংগঠনটোৱে। বৰাক ডেমক্ৰেটিক ইউথ ফেডাৰেশ্যন, এই যি দুটা তথাকথিত যে নতুনকৈ সংগঠন হৈছে, প্ৰদীপ দত্ত ৰয় আৰু ঋষিকেশ দত্ত, মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰয় আৰু আহ্বায়ক ঋষিকেশ দত্ত, তেওঁলোকৰ আচলতে তত্বাৱধানত এই যি দুষ্কাৰ্যটো হ'ল বৰাকত, যি শিলচৰ চহৰৰ ষ্টেচনত যি অসমীয়া যিখন ফলকত কলাৰ ৰং সানি অসমীয়া ভাষাক যি অসন্মান কৰা হ'ল, তাৰ বিৰুদ্ধে আজি সদৌ অসম একত্ৰিত যুৱ পৰিষদৰ ফালৰ পৰা আমি হাতীগাঁও থানাত এই বৰাক ডেমক্ৰেটিক ফ্ৰণ্ট আৰু বৰাক ডেমক্ৰেটিক ইউথ ফ্ৰণ্টৰ বিৰুদ্ধে এখন গোচৰ ৰুজু কৰিছোঁ। এইটো সঁচাকৈ দুৰ্ভাগ্যজনক কথা। মুখ্যমন্ত্ৰী ডাঙৰীয়া হস্তক্ষেপ বাৰে বাৰে আমি বিচাৰিছোঁ, যিহেতু যিহেতুকে গৃহ বিভাগত আছে প্ৰদীপ দত্ত ৰয়, ঋষিকেশ দত্ত, BDF আৰু BDYFৰ যিবোৰ আছে তেওঁলোকক আচলতে গ্ৰেপ্তাৰ কৰিব লাগে। যদি চেয়াৰমেন আদিক শ্বহীদক অপমান কৰাৰ কাৰণে গ্ৰেপ্তাৰ কৰিব পাৰে, যদি উচ্ছেদ কৰিব পাৰে, তেতিয়াহ'লে অসমীয়া ভাষাক যে কলা ৰং সানি মচি দিয়া হৈছে তেওঁলোকক কিয় গ্ৰেপ্তাৰ কৰিব নোৱাৰে, সেইটো কিন্তু আমি প্ৰশ্ন হৈ থাকিব। আমি বিচাৰিম যে আমাৰ যিটো ডাইনামিক মুখ্যমন্ত্ৰী বুলি সকলোৱে কয়, সেই ডাইনামিক মুখ্যমন্ত্ৰীৰ যি দক্ষতা প্ৰতিটো সময়ত দেখাইছে, এইটো ঘটনাটো তেখেতে নিজৰ দক্ষতা দেখাব বুলি আমি আশাবাদী। ন্যায়িক জিম্মালৈ প্ৰেৰণ দুই IPL জোৱাৰীক। ক্ৰাইম ব্ৰাঞ্চৰ জিম্মাত আছিল ৰাজেশ জৈন আৰু দীপেশ বাজৰিয়া। 7 দিনৰ জিম্মাৰ অন্তত ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল দুয়োটা জোৱাৰীক। দুয়া জোৱাৰীয়ে ক্ৰাইম ব্ৰাঞ্চক দিছে প্ৰায় 0.5 শতাধিক জোৱাৰীৰ নাম। অসমৰ বিভিন্ন প্ৰান্তত বুকী হিচাপে আছে এইসকল লোক। ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰৰ বাবে প্ৰস্তুত কৰিছে এখন দীঘলীয়া জোৱাৰীৰ তালিকা। এই তালিকাত আছে ৰাজ্যৰ কেইবাজনো হাই প্ৰফাইল ব্যৱসায়ী। সমগ্ৰ জোৱাৰী চক্ৰটোৰ মাষ্টাৰ মাইণ্ড হৈছে বিকাশ আগৰৱাল। লগতে আছে সন্দীপ কানৈ, বিকাশ শাসন, পাৰ্বিন গোৱেল, নবীন গোৱেল, অনিল ৰথী, অমিত সিসোদিয়া, নারায়ণ তিওয়ারি। লগতে আছে অজয় আগরওয়াল, দীপেশ বাজরিয়া, রৌনক বাজরিয়া, রাজেশ জৈন, অশোক জৈন আর মনোজ জৈন। রাজ্যের বিভিন্ন প্রান্তত বিশাল সম্পত্তি গড়িছে এই জুয়ারি কেইটাই। সম্প্রতি আটাইকেইটা জুয়ারির বহিরাজ্যত করেছে আত্মগোপন। শীঘ্রেই আরক্ষী অভিযান চলাব এই জুয়ারি কেইটার সম্পত্তিত। ইতিমধ্যেই অজয় আগরওয়াল আর মনোজ জৈনের ঘরত অভিযান চলাইছে আরক্ষীয়ে। ইতিমধ্যে বহিরাজ্যর আরক্ষীর সৈতেও যোগাযোগত আছে ক্রাইম ব্রাঞ্চ। অতি শীঘ্রেই গ্রেপ্তার হওয়ার সম্ভাবনা এই জুয়ারী কেইটা। প্রায় এবছর পূর্বে IPLর জুয়াত সর্বস্বান্ত হয়ে আত্মহত্যা করেছিল 5 জন ব্যবসায়ীয়ে। আত্মহত্যা করা ব্যবসায়ী কেজন রাধেশ্যাম পারিক, ফটাশী লাম্বারী, অমৃত জালান, ফাঁসি বজার আলুপটি, রবি মাস্কার ভরলু, ফাঁসি বজারর প্রবীণ কাবরা আৰু পল্টন বজাৰৰ সন্দীপ মালু। কিন্তু এতিয়া পলাতক IPL জুৱাৰী মাষ্টাৰ মাইণ্ড অশোক কুমাৰ জৈন আৰু মনোজ কুমাৰ জৈন। সোমবাৰে IPL জুৱাৰীৰ বিৰুদ্ধে মহানগৰীৰ আঠগাঁও আৰু ফাঁচী বজাৰৰ যোগাৰ্ছ নামৰ বিপণীত চলিছিল ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। অধিক খবৰৰ বাবে আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ সৈতে। হীৰক,
ইতিমধ্যে কেইবাটাও জুয়ারীর নাম সন্মুখলৈ আহিছে। এখন দীঘলীয়া তালিকা ইতিমধ্যে প্রস্তুত করা হয়েছে, পর্যায়ক্রমে গ্রেপ্তার করা হব। কিদরে চলিছে বর্তমান ক্রাইম ব্রাঞ্চর অভিযান? হয় জনসক, যে আই পি এল চলিত সিজনত যে আই পি এল, সেই আই পি এলত এক বৃহৎ এক যে যোৱা হৈছিলে, এই কথা পূৰ্ণৰূপে এই কথা জল জল প্ৰপটকৈ ওলাই পৰিছে। কিয়নো যিহেতু দুই বুকী দীপেশ বাজৰীয়া, অৰ্ণৱ বাজৰীয়া স্বীকাৰোক্তিৰ ভিত্তিত ইতিমধ্যে মহানগৰ আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে বিভিন্ন স্থানত অভিযান চলাইছে। অভিযান কালত নতুন নতুন তথ্য যিহেতু উদঘাটন হোৱা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে যি দুজন জোৱাৰী মই উল্লেখ কৰিলোঁ, সেই দুজন জোৱাৰীক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে। 7 দিনৰ বাবে যিহেতু ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে, কিন্তু ন্যায়িক জিম্মত প্ৰেৰণ কৰাৰ পূৰ্বে তেওঁলোকে ক্ৰাইম ব্ৰাঞ্চলৈ লৈছিলে। আৰু ক্ৰাইম ব্ৰাঞ্চে সোধপোছৰ সময়ত এবাৰ নতুন নতুন তথ্য ওলাই আহিছে। আৰু এই যিখন জোৱাৰী, সেই জোৱাৰীৰ লিষ্ট, এখন দীঘল লিষ্ট প্ৰস্তুত কৰিছে। সেই দীঘল লিষ্টত 50 জনৰ অধিক জোৱাৰীৰ নাম আছে। তেওঁলোকে আচলতে জোৱাৰীৰ লগতে বুকি হয়। আৰু তেওঁলোকে এই যিটো নেটৱৰ্ক, সেই নেটৱৰ্ক বহিৰাজ্যৰ পৰা গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলত চলায়। বিশেষকৈ গণেশগুৰি, ফাঁচী বজাৰ বা বেলতলা আদি অন্যান্য যিবোৰ প্ৰান্তত যদি চাব যায়, সেই প্ৰান্তত কেৱল আই পি এল নহয়, আই পি এলৰ লগতে আন আন যিবোৰ মেটচ হয়, আন্তঃৰাষ্ট্ৰীয় যিবোৰ মেটচ হয়, সেই মেটচতো তেওঁলোকে বুকি লগায় বা পইচা লগায় বা যোৱা এনেধৰণে খেল খেলে। আৰু আন এক কথা ক'ব বিচাৰিম যে এই যিসকল জোৱাৰী আছে, সেই জোৱাৰীসকলে কেৱল তাতে নহয়, আন যি শ্বেয়াৰ মাৰ্কেট বা অন্যান্য যিবোৰ স্থানত পইচা লগাব পাৰি, তেনে স্থানতো পইচা লগোৱা তথ্য ইতিমধ্যে আহি পৰিছে। আৰু ইতিমধ্যে আপুনি প্ৰকাশ কৰা অনুসৰি এক বছৰ পূৰ্বে আই পি এলৰ নামত, কেৱল আই পি এলৰ নামত 5 জন ব্যৱসায়ী আত্মহত্যা কৰাৰ ঘটনা পোহৰলৈ আহিছে। 2020 বৰ্ষৰ ঘটনা, এই ঘটনা পোহৰলৈ আহিছে। তেওঁলোকে এই কথা স্বীকাৰ কৰিছে। আৰু যিকেইজন আছিলে, হয়তো আপোনালোকে 5 জনৰ নাম উল্লেখ কৰিছে। আৰু সেই পাঁচজন আচলতে যোৱাৰ লগতে তেওঁলোকে শ্বেয়াৰ মাৰ্কেটৰ যি ষ্টক আছে, সেই শ্বেয়াৰ মাৰ্কেটৰ ষ্টকত তেওঁলোকে পইচা তেওঁলোকে লগাইছিল। তাতো তেওঁলোকে যথেষ্ট লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছিল। আৰু লোকচানৰ সন্মুখীন হোৱাৰ পিছতেই তেনেদৰে এনেধৰণে আত্মহননৰ পথ বাছি লৈছিল। কিন্তু এই আই পি এলৰ এই যোৱাৰ মাষ্টাৰ মাইণ্ড যোন অশোক কুমাৰ জৈন আৰু মনোজ কুমাৰ জৈন, যোন ইতিমধ্যে আৰক্ষী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই, তেওঁলোক দুজন বহিৰাজ্যত অৰ্থাৎ মুম্বাইত আছে বুলি ইতিমধ্যে আৰু ক্ৰাইম ব্ৰাঞ্চে তথ্য লাভ কৰিছে। আৰু তাৰ যি আৰক্ষী, সেই আৰক্ষীৰ লগত বা ক্ৰাইম ব্ৰাঞ্চৰ লগত তেওঁলোকে কথা বতৰা কৰিছে। শীঘ্ৰে এই দুজন জালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। কালি যিহেতু তেওঁলোকৰ বাসগৃহত অভিযান চলোৱা হৈছিল, 8-10 যি বাসগৃহ আছে, সেই বাসগৃহত অভিযান চলোৱা হৈছিল। আৰু বাসগৃহত অভিযান কালত তেওঁলোকৰ তাৰ পৰা 26 লাখৰো অধিক টকা, 26,42,000 টকা উদ্ধাৰ কৰিবলৈ সক্ষম হোৱাৰ লগতে বহু আপত্তিজনক নথি পত্ৰ আৰু কেইবাটাও মোবাইল জব্দ কৰিবলৈ সক্ষম হৈছিল। আৰু ইয়াৰ উপৰিও যোগেশ নামৰ যিখন বিপণী আছে, আচলতে যি দুজনৰ নাম উল্লেখ কৰিলো, অশোক কুমাৰ জৈন আৰু মনোজ কুমাৰ জৈনৰ সেইখন বিপণী হয়, সেইখন বিপণী ফাঁচী বজাৰত আছে। সেই ফাঁচী বজাৰ বিপণীখনতো যিহেতু অভিযান চলিছিল, সেই অভিযান কালতে নতুন নতুন তথ্য লাভ কৰিছে বা নতুন নতুন কেইবাটাও তথ্য লাভ কৰাৰ লগতে কেইবাটাও মোবাইল চিজ কৰা হৈছে। আৰু আচলতে এই যিসমূহ মোবাইল চিজ কৰা হৈছে, এই মোবাইলৰ পৰাই তেওঁলোকে নেটৱৰ্ক কৰে। তেওঁলোকে মহানগৰীৰ বিভিন্ন স্থানত আই পি এলৰ সময়ছোৱাত নেটৱৰ্ক কৰিছিল, বুকি লগাইছিল, কোনে কিমান পইচা লগাব পাৰে বা কিমান কি পইচা প্ৰতিটো বলৰ বিনিময়ত বা প্ৰতিটো বলৰ লগত বিনিময়ত এনেদৰে পইচা লগোৱাৰ কথাও ইতিমধ্যে তথ্য পোহৰলৈ আহিছে। আৰু ক'ব বিচাৰিম যে মহানগৰ আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে বিশেষকৈ আজি যদি এটা সপ্তাহ চোৱা যায়, এটা সপ্তাহ যিসমূহ আই পি এল ফাইনেল হৈছিলে, ফাইনেলৰ সময়ছোৱাৰ পৰাই এই যি ৰেকেট, সেই ৰেকেট উদঘাটন কৰিবৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি চলাইছে। সমগ্ৰ যি চক্ৰটো মাষ্টাৰ মাইণ্ড বিকাশ আগৰৱালা, আচলতে বিকাশ আগৰৱালা ঘৰটো শনিবাৰে নিশা অভিযান চলাইছিল। অভিযান কালত তেওঁ ঘৰৰ পৰা 3 লাখৰো অধিক টকা লাভ কৰিবলৈ সক্ষম হৈছিল। কিন্তু এই মুহূৰ্তলৈকে যে ক'ব যায়, বিকাশ আগৰৱালাৰ লগতে সন্দীপ কানৈ, বিকাশ পাছোৱান, পাবিন গোৱেল, নবীন গোৱেল, অনিল অথি, অমিত চায়াতিয়া আৰু নাৰায়ণ তিৱাৰী, এনেধৰণৰ কেইবাটাও নাম ইতিমধ্যে পোহৰলৈ আহিছে। এইকেইজনে হৈছে তেওঁলোকৰ সংগী, অৰ্থাৎ তেওঁলোকে যি যোৱা ব্যৱসায় কৰে, সেই যোৱা ব্যৱসায়ৰ লগত তেওঁলোকে নেটৱৰ্ক হিচাপে বা তেওঁলোকে বিভিন্ন স্থানত চলায়। আৰু তেওঁলোককো ইতিমধ্যে বিচাৰি আৰক্ষী অভিযান আৰম্ভ কৰিছে বা ক্ৰাইম ব্ৰাঞ্চে অভিযান আৰম্ভ কৰিছে। কিন্তু যিসকলৰ নাম ইতিমধ্যে উল্লেখ কৰা হৈছে বা আমাৰ হাতত লাভ কৰিছোঁ, সেই লোকসকলৰ বেছিভাগেই হৈছে বহিৰাজ্যত আত্মগোপন কৰি আছে। কোনো যদি যোৱা দিল্লীত আত্মগোপন কৰিছে, কোনোবা মুম্বাইত বা কোনোবা বেংগালত আত্মগোপন কৰিছে, ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে এই তথ্য লাভ কৰিছে। অতি শীঘ্ৰে এইকেইজনো জালত পৰা সম্ভাৱনা আছে। কিন্তু এইখিনিতে ক'ব বিচাৰিম যে এই যি ডাঙৰ নেটৱৰ্ক, এই নেটৱৰ্কটো আচলতে বৃহৎ এটা নেটৱৰ্ক, কাৰণ ইয়াত বহুত কোটি টকাৰ লেনদেন হোৱাৰ তথ্য ইতিমধ্যে পোহৰে আহিছে। শীঘ্ৰে এইসমূহ আৰক্ষী বা ক্ৰাইম ব্ৰাঞ্চে জালত পৰিব। তাৰ পিছতে মুঠৰ ওপৰত এই নেটৱৰ্ক উৎখাত কৰিবলৈ এতিয়া ক্ৰাইম ব্ৰাঞ্চে চলাইছে মাৰাথন অভিযান। হীৰক, এই আপডেট জনোৱাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো এই মুহূৰ্তত। আৰু এটা বৃহৎ নেটৱৰ্ক
আই পি এলৰ যোৱাৰ এটা বৃহৎ নেটৱৰ্ক গঢ়ি উঠিছিল। ইতিমধ্যে পাঁচজনকৈ ব্যৱসায়ীয়ে বিগত বৰ্ষৰ আই পি এলত আত্মহত্যা কৰিবলগীয়া হ'ল। এখন দীঘলীয়া তালিকা এই মুহূৰ্তত প্ৰস্তুত কৰা হৈছে। বহুকেইটা জুৱাৰী বুকীৰ নাম সন্মুখলৈ আহিছে আৰু এই নামসমূহ তালিকাত লিপিবদ্ধ কৰি বৰ্তমান অভিযান চলাই গৈছে ক্ৰাইম ব্ৰাঞ্চে। কিন্তু এই যোৱা বা এই আই পি এলৰ যোৱাৰ মাষ্টাৰ মাইণ্ড মূল অভিযুক্ত কিন্তু এতিয়া পলাতক, আৰু সেই পলাতকসকলকো জালত পেলাবলৈ ইতিমধ্যেই ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে ক্ৰাইম ব্ৰাঞ্চে।